Talvez. Snapshot é bipuria. এক প্ৰকাৰ হেলমেট নিপিন্ধা নগৰত পৰিণত হৈছে বিহপুৰীয়া। পিছে আৰক্ষীয়ে বাৰে বাৰে সজাগতা অভিযান চলায়ো সফল হোৱা নাই। আৰক্ষীয়ে কেতিয়াবা হেলমেট নিপিন্ধা আৰোহীক ৰখালেও এনে দৃশ্যৰ অৱতাৰণা হয়। কোনোবাজনৰ যদি মূৰৰ বিষ, কোনোবাজনৰ আকৌ হেলমেট পুৰণিয়ে হ'ল, কোনোবাজনে আকৌ ঘৰতেই পাহৰি আহিলে হেলমেটৰ কথা। হেলমেট কিয় পিন্ধা নাই? হেলমেট নিপিন্ধা আৰোহীৰ বিৰুদ্ধে সেইবাবেই এই সজাগতা অভিযান চলাবলৈ বাধ্য হৈছে বিহপুৰীয়াৰ আৰক্ষী। তোমাৰ বাচ্চাটো নিৰাপত্তা লাগে নালাগে? আকৌ তুমি যে উঠাই আনিছা কাৰোবাক, তেওঁক এটা নিৰাপত্তা আছে। কোনো যেতিয়া ঘৰৰ পৰা ওলাই আহে, ঘৰৰ পৰা ওলাই আহোঁতে কি কি বস্তুকেইটা প্ৰয়োজন হয় সেই বস্তুকেইটা লৈ আনিবা। স্নেপশ্বট দুই বিজনি নো হেলমেট নো পেট্ৰলৰ শ্লোগান বিজনীৰ পেট্ৰল পাম্পত। দুচকীয়া বাহন চলাওঁতে হেলমেট পৰিধান কৰাটো বাধ্যতামূলক। বিগত 2 জুলাইৰ পৰা জিলা প্ৰশাসনে হেলমেট পৰিধান নকৰা আৰোহীক পেট্ৰল নিদিবলৈ জিলাসমূহৰ পেট্ৰল পাম্পক কঠোৰ নিৰ্দেশ দিয়াৰ পিছতেই এনে দৃশ্যৰ অৱতাৰণা হৈছে বিজনীটো। জিলাখনৰ সমূহ পেট্ৰল পাম্পলৈ নিৰ্দেশ জাৰি কৰা হৈছে নো হেলমেট নো পেট্ৰল। পেট্ৰল পাম্পৰ সন্মুখতেই হেলমেট নিপিন্ধা বাইক আৰোহীয়ে আনৰ পৰা হেলমেট ধাৰ কৰিও নিজৰ বাইকত পেট্ৰল ভৰাইছে। DY365ৰ কেমেৰা দেখি হেলমেট ধাৰলৈ দিয়াজনে আকৌ নিজৰ হেলমেটটো ঘূৰাই ল'বলৈ ইতস্তত বোধ কৰিছে। উপায় নাই। স্নেপশ্বট 3 অভয়াপুৰী। অভয়াপুৰীত আৰু এখোপ চৰা। হেলমেট পৰিধান নকৰা আৰোহীক পেট্ৰল নিদিয়ে পেট্ৰল পাম্পে, আৰু সেইবাবেই পেট্ৰল পাম্পৰ সন্মুখৰ পাণ তামোলৰ দোকানত এতিয়া হেলমেট ভাড়ালৈ পোৱা যায়। ৫ টকা দৰত হেলমেট ভাড়ালৈ দিয়া হয় পেট্ৰল পাম্পৰ পৰা পেট্ৰল ক্ৰয়ৰ বাবে। মাত্ৰ 2 মিনিট এটা হেলমেট ভাড়ালৈ দি তামোল পাণৰ দোকানীয়ে এতিয়া ধন উপাৰ্জন কৰিছে। তথাপিও হেলমেট পৰিধান নকৰে একাংশ আৰোহীয়ে। অভয়াপুৰীৰ পৰা ৰাজীৱ চৰকাৰ, বিজনীৰ পৰা হেমেন শৰ্মা আৰু বিহপুৰীয়াৰ পৰা সঞ্জীৱ দত্ত, DY365।